ও খগেন না খগেন না খগেন না খগেন না মুখ বিহু গাবলে শিকোৱা মানুহটো এইটো বুঢ়া সিংহ বুলি কয় কেনে বুঢ়া সিংহ ৰাইজ মই এটা কথা কওঁতে আজি মই আজি এটা কথা খুব ভাল লাগিছে ইমান মানুহে বদনাম কৰি থাকে কিন্তু আজি ই যিটো কণ্ঠত গীত গাইছে ইমান ধুনীয়াকৈ গাইছে ইয়াক আচলতে এনেই মানুহে গালি পাৰি থাকে কি বদনাম কৰোঁ মই নাই তই যে মাত চাত ভগাকৈ গাওঁ বুলি কৈ দিয়ে কেতিয়াও ভাগে আৰু কি মাত নাখায় আৰু মাতহে আৰু হ'লেও এইটো ল'ৰা মোৰ কাৰণে আজিও ল'ৰা দেই আমাৰ কিন্তু মৰম চেনে বৰ বেলেগ ধৰণৰ হয় নহয় গোটেই গোটেই যিমান প্ৰপাৰ্টি আছে চব মোক দি যাম বুলি কৈছে প্ৰপাৰ্টি মোৰ একো নাই এতিয়া আধা প্ৰপাৰ্টি জুবিনৰ পৰা মইহে ল'ম কিবা বাকচ এটা আছিল নহয় এইটো কিবা বাকচটো তই পালিহেঁতেন কিবা বাকচ এটা আছে সেইটো মানে কাকো খুলিবলৈ নিদিয়ে মোক কৈছে যে এইটো মই মৰিলে তই খুলিবি এইটো তাৰপৰা যি পাৰ ল'বি আৰু কি আছে মই নাজানো কিন্তু সেই বাকচটোত তোৰ মৰমৰ বস্তুবিলাকেই আছিলে সংগীত গম পাইছ নাই মৰমবিলাক আছে ন মৰমবিলাক সেইটোৱে লাগে সেই মৰমটোহে আচল আই লাভ ইউ মানে মই যেতিয়া মই ডিজি মিউজিকত বেছি কাম কৰোঁ তেতিয়া এন কে প্ৰডাকশ্যন ষ্টুডিঅ' তাত মই এদিন এদিন মই গান এটা শুনি পেলাই মই ৰাতিপুৱা সাৰ পৰা গৈছিলোঁ মই ৰাতিপুৱা শুইছোঁ বোলো কোনে গাইছে এজন কৈছে খগেন গগৈ মই এতিয়া চিনি নাপাওঁ মই বোলো বহুত শিকিবলগীয়া আছে মানুহটোৰ পৰা সেই গানটোৱে গাম সেনা বাখৰুৱা ও সেনাই বাখৰুৱা ঐ মোৰে ও চকুৰে দীপতে ঐ কিনোৱা দিলি ঐ ভালৰি বলাওঁতে এই বুকু জ্বলাই জ্বলাই ঐ মুখে নহঠিবি ঐ জ্বলাই নে মাৰিবি নহয় এই গীতবিলাক জানাই এই জুবিনে আচলতে আপোনালোকে আজি ইমানখিনি আজি জুবিনক বৰ সুন্দৰ এটা বঁটা দিছে কণ্ঠ ঐশ্য সূৰ্য চন্দ্ৰ বঁটা এইবোৰ মই নাজানো তোক নালাগে জানো তই খালি মই মুঠতে মই জানো তই বি বৰুৱা কলেজত এটা কথা দেই সকলো বস্তু ভালো লাগে বেয়াও লাগে ইয়াৰ মৰমবিলাক মই কিয় ভাল পাওঁ জীৱনত কেহানি উই এই বাপেক যে এ চি এছ অফিচাৰ কাকো নেদেখালে দেই এইডালে এই ডাল বুলি কৈছোঁ সদায় প্ৰথম প্ৰথম মোবাইল ফোন কোনে দিছিলে আপোনাক অঁ তই এটা কথা দেই এই কিবা দীঘল যে লগা সেইটো কি মটৰৱালা নেকি মটৰৱালা বহুত আগতে এইটো ই এটা বম্বেৰ পৰা মোক ফোন আনি দিছিলে বুজিছ নাই মটৰৱালা ফোনটো দিছো মানে কি ফোনটোকে শিকাই দিবলগীয়া হৈছে ৰাতি আকৌ নাজানে এটা সঁচা কথা আৰু এটা কথা কওঁ মানে খগেন দা এটা এনেকুৱা মানুহ ক
কোনোবাই মানে প্রেসার কুকার একটা কিনে দিলে, তা খগেন দা অকলে থাকে, ওসর ভাইটি সাথীবিলাকে সবাই চায় আর প্রেসার কুকার একটা কিনে দিলে, ভাত তো বনা দিলে কলে যে আপনি খুলিবিল খাই লব, প্রেসার কুকারটা ঘুরে আছে খুলিব নয়, একদম সঁচা কথা, ভাত নাখাকে শুয়ে থাকলে রাতে, মই মানে এডাল কেলা বলে কে আমার শিবসাগর এটা কথা দেই, এইডাল নুখুলে এই জুবিনৰ যে মুখত কেলাটো উলালে এইটো আমাৰ উলাবই লাগিব, কেলে জান নাই এইটো একো কেলা বুলি ক'লে যদি কল হয় আমি ক'লেনো কি ভুল হয় নহয়। আৰু এটা কথা আছে, আমাৰ কুকুৰ এটা যদি শুই থাকে সেই কেলা বুলি নক'লে নুশুতেই, গতিকে এই শব্দটো লৈ কোনো হেৰি কৰি লাভ নাই, নহয় নহয় কোৱাটো আগতে বুজাব নাই। মই এটা কথা, জুবিনৰ লগত জুবিন এজন শিল্পী মই তাকে ভাল পাওঁ, এতিয়া নহয় যেতিয়া জুবিনে প্ৰথম সেই চুলিখন দীঘল কৰি গান গাই আছিলে তেতিয়াবা ভাল পাওঁ, আৰু মই জুবিনে ক'ত কেলা কৈছে ক'ত কা কৈছে মোৰ দৰকাৰ নাই, এইটো মোৰ এটা হিন্দু ভাল পায় বস, সেইটোৱে কথা হ'লতো, আপুনি বিহু শিকাইছে, অঁ বিহু মই বিহু হয় নহয়, বিহু আপুনি মোক শিকাইছে, অঁ সেইটো কথা, এতিয়া যোজনা এটা গা তই যোজনা নাগাড়ি পাৰে ঐ মোৰো ঘৰ সিপাৰে ঐ মাজত বৰে টানি হাবি ঐ মাজত বৰে খনি হাবি ঐ খৰি শুকুৱা দি শুকালো মইনা কণ ঐ খৰি শুকুৱা দি শুকালি মইনা কণ ঐ তোৰে ঐ কথাকে ভাবি ঐ তোৰে ঐ কথাকে ভাবি আজি কি কৈছে আকৌ শুনে ৰ শুনে চৰি গৰু আহে গধূলি ঐ শুনে ৰ শুনে চৰি মোৰে হৈ গধূলি ৰ শুনে চৰি গৰু আহে গধূলি ঐ গৰুহিঙত চিঠি পাই কোনে চৰিততে নাই ঐ গৰুহিঙত চিঠি পাই কোনে চৈততে নাই ঐ আয় সঁচা কলি আচলতে বান্ধি লৈ দুৱাৰ মুখত মেলি লৈ বিপদে ঐ পৰিলে বিপদে পৰিলে শুনেৰ শুনে চৰি গৰু আহে গধূলি ঐ শুনেৰ শুনে চৰি গৰু আহে গধূলি
ব্যবহার করলে আজি আৰু খগেনদা বুড়া সিংহ খগেনদা জিন্দাবাদ খগেনদা বেলেগ মাল সে মানে জানো কোনো বুঝি নাপায় আর।